আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো অৰুণিতা দেৱীয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি দিনজোৰা কাৰ্যসূচীৰে লেহত গৈ উপস্থিত হয়। প্ৰধানমন্ত্ৰীগৰাকীয়ে সাগৰ পৃষ্ঠৰ পৰা 11,000 ফুট উচ্চতাত অৱস্থিত এই অঞ্চলটোত কৰ্মৰত সেনা আৰু সীমান্ত সুৰক্ষা বাহিনীৰ বিষয়া জোৱানসকলক উৎসাহিত কৰাৰ উদ্দেশ্যে আজি আকস্মিকভাৱে অঞ্চলটোলৈ যাত্ৰা কৰে। শ্ৰীমোদীয়ে এই সময়ছোৱাত স্থল আৰু বায়ুসেনা বাহিনীৰ জ্যেষ্ঠ বিষয়াসকলৰ সৈতে শেহতীয়াকৈ অঞ্চলটোত ভাৰত আৰু চীনৰ মাজৰ সম্পৰ্ক আৰু বিদেশী ৰাষ্ট্ৰখনে ভাৰতবৰ্ষক কৰিব পৰা আক্ৰমণ সম্পৰ্কে বিতং আলোচনা কৰে। দুয়োটা বাহিনীয়ে শ্ৰীমোদীক তেওঁলোকৰ যুদ্ধাস্ত্ৰসমূহ সম্পৰ্কেও অৱগত কৰে। অসমৰ কেইখনমান জিলাৰ বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও সামগ্ৰিক পৰিস্থিতি প্ৰায়বোৰ অঞ্চলতে এতিয়াও অপৰিৱৰ্তিত হৈ আছে। শেহতীয়াকৈ অসমৰ 28খন জিলাৰ 92টা ৰাজহ চক্ৰৰ 3,321খন গাঁৱৰ প্ৰায় 21,59,000 লোক বানত ক্ষতিগ্ৰস্ত হৈছে। এই বানত ৰাজ্যখনৰ প্ৰায় 1,06,298.47 হেক্টৰ কৃষিভূমিত ক্ষতিগ্ৰস্ত হৈছে। শেহতীয়াকৈ ডিব্ৰুগড় জিলাতো পানী কমিবলৈ লোৱাত বানত আক্ৰান্ত গাঁৱৰ সংখ্যা 26খনলৈ হ্ৰাস পোৱাৰ লগতে বৰ্তমান জিলাখনৰ 2টা ৱাৰ্ডৰ লোক বানত আক্ৰান্ত হৈ আছে। জিলা প্ৰশাসনে জিলাখনৰ বিভিন্ন স্থানত স্থাপন কৰা 10টা আশ্ৰয় শিবিৰত 839জন লোক আশ্ৰয় লৈ আছে। ইফালে ধেমাজি জিলাৰ গেলুৱা নৈত কালি সংঘটিত হোৱা এক দুৰ্ঘটনাত লখিমপুৰৰ লীলাবাৰীৰ টংকেশ্বৰ কলিতাৰ 4জনীয়া পৰিয়ালটো গাড়ী চালকৰ সৈতে বাহনসহ দলং ভাঙি নৈৰ পানীত পৰে। স্থানীয় ৰাইজৰ সহযোগিতাত কালিয়ে গাড়ীখনৰ 2জন আৰোহীক জীৱন্তে উদ্ধাৰ কৰিব পৰা যায় যদিও বাকী 3জন আৰোহীৰ সৈতে গাড়ীখন নৈৰ সোঁতত উটি যায়। NDRF আৰু অন্যান্য উদ্ধাৰকাৰী দলৰ সহযোগত আজি গাড়ীখনত থকা আন 2জন আৰোহীৰ মৃতদেহৰ সৈতে গাড়ীখন উদ্ধাৰ কৰিব পৰা যায় যদিও গাড়ী চালকজন এতিয়াও নিখোজ হৈ আছে। কেন্দ্ৰীয় চৰকাৰে দেশত কৰোণা ভাইৰাছৰ শেহতীয়া স্থিতি সম্পৰ্কে জনাইছে যে বৰ্তমান ভাৰতবৰ্ষত এই ৰোগবিধত আক্ৰান্ত হৈ সুস্থ হোৱা ৰোগীৰ হাৰ 60.72% হৈছে। যোৱা 24 ঘণ্টাত 20,032জন কোভিড-19 সংক্ৰমিত ৰোগী সুস্থ হৈ উঠাৰ সৈতে বৰ্তমান দেশত মুঠ 3,79,892জন আক্ৰান্ত ৰোগী সুস্থ হৈ ঘৰলৈ ঘূৰি গৈছে। ইফালে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে দিয়া তথ্য অনুসৰি যোৱা 24 ঘণ্টাত দেশৰ বিভিন্ন অঞ্চলত 20,903জন নতুন কোভিড-19 আক্ৰান্ত ৰোগীকে ধৰি বৰ্তমান দেশত এই ৰোগত আক্ৰান্ত মুঠ ৰোগীৰ সংখ্যা হৈছে 6,25,544জন। ইয়াৰে সক্ৰিয় ৰোগীৰ সংখ্যা হৈছে 2,27,439জন। অসমৰ বিভিন্ন জিলাত কোভিড-19 আক্ৰান্ত ৰোগীৰ শেহতীয়া তথ্য অনুসৰি যোৱা 24 ঘণ্টাত 479জন লোকৰ শৰীৰত ভাইৰাছবিধৰ সংক্ৰমণ নিশ্চিত হোৱাৰ পিছত ৰাজ্যখনত মুঠ কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা 9,434জনলৈ বৃদ্ধি পালে যদিও ইয়াৰে 3,311জন সক্ৰিয় ৰোগী চিকিৎসাধীন হৈ থকাৰ বিপৰীতে 6,434জন ৰোগী সুস্থ হৈ ঘৰলৈ ঘূৰি গৈছে। ৰাজ্যখনত এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা 14জনলৈ বৃদ্ধি পাইছে। ডিব্ৰুগড় জিলাৰ মৰাণ ৰাজহ চক্ৰৰ অধীনৰ হাতখোলা গাঁও, হেঞ্চুৱা পুখুৰী গাঁও আৰু মৰাণ নতুন নগৰত প্ৰত্যেকতে 1জনকৈ আৰু ডিব্ৰুগড় জিলাৰ পশ্চিম ৰাজহ চক্ৰৰ অধীনৰ চাংমাই গৰিয়া গাঁৱৰ 1জন লোকৰ শৰীৰত কোভিড-19 সংক্ৰমণ নিশ্চিত হোৱাৰ পিছত ডিব্ৰুগড় জিলাৰ উপায়ুক্তই লোককেইজনৰ বাসগৃহ তাৎক্ষণিকভাৱে ছীল কৰাৰ লগতে তেওঁলোকৰ বাসগৃহৰ আশপাশৰ এলেকাসমূহ কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছে। ভাৰতীয় চিকিৎসা গৱেষণা পৰিষদ ICMRয়ে চলিত বৰ্ষৰ 15 আগষ্টৰ ভিতৰত সকলো ধৰণৰ পৰীক্ষা সম্পন্ন কৰি দেশত থলুৱাভাৱে নিৰ্মিত কোভিড-19 প্ৰতিষেধক সৰ্বসাধাৰণৰ ব্যৱহাৰৰ বাবে মুকলি কৰি দিয়াৰ পৰিকল্পনা কৰিছে। উল্লেখযোগ্য যে ICMRয়ে ভাৰত বায়টেক ইণ্টাৰনেশ্যনেল লিমিটেডৰ সৈতে যুটীয়াভাৱে কোভিড-19 প্ৰতিষেধক প্ৰস্তুতৰ বাবে কাম কৰিছিল। আকাশবাণীৰ সংবাদদাতাই জনোৱা অনুসৰি কোভাক্সিন নামৰ এই প্ৰতিষেধকবিধ থলুৱাভাৱে প্ৰথম ভাৰততে নিৰ্মাণ কৰা হৈছে আৰু ভাৰত চৰকাৰে বৰ্তমান সময়ত সৰ্বোচ্চ অগ্ৰাধিকাৰ প্ৰদান কৰা প্ৰকল্পসমূহৰ ই এক অন্যতম প্ৰকল্প। গুৱাহাটী মহানগৰীত কোভিড-19 সমূহীয়া সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত চিকিৎসালয়ত কোভিড ৰোগীৰ বাবে বিচনাৰ সংখ্যা বৃদ্ধি কৰাৰ লক্ষ্যৰে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কালি গুৱাহাটীৰ ব্যক্তিগত চিকিৎসালয়সমূহৰ স্বত্বাধিকাৰীসকলৰ সৈতে এক আলোচনাত মিলিত হয়। স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে টুইটাৰযোগে কালি কয় যে বৰ্তমান ৰাজ্যবাসীয়ে এক অতি জটিল পৰিস্থিতিৰ মাজেৰে সময় অতিবাহিত কৰিছে আৰু ব্যক্তিগত চিকিৎসালয়সমূহক চৰকাৰৰ প্ৰতি সহযোগিতা আগবঢ়োৱাৰ লগতে গুৱাহাটীৰ জনসাধাৰণক তেওঁ বিশেষভাৱে সতৰ্ক হবলৈ আহ্বান জনাইছে। আজিৰ আঞ্চলিক বাতৰি ইমানেই।